নমস্কাৰ বন্ধুসকল, ৰেপিড স্মাৰ্ট জিকে ইউটিউব চেনেলে আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি পুনৰ 10টা জিকে আপোনালোকক লৈ আহিছোঁ। আশা ৰাখিছোঁ আপোনালোকে আজিৰ এই 10টা জিকে ভাল পাব। আহক আমি এই জিকে ছেশ্যনটো ষ্টাৰ্ট কৰোঁ। তো আজি প্ৰথম কুৱেশ্যনটো হৈছে, অসমৰ স্কটলেণ্ড বুলি কোনখন জিলাক জনা যায়। অসমৰ এখন জিলা আছে যিখনক স্কটলেণ্ড বুলি জনা যায়, অৰ্থাৎ স্কটলেণ্ড বুলি যিখন দেশ আছে তাৰ লগত অলপ মিলে, আৰু এয়া শুদ্ধ উত্তৰ হৈছে হাফলং। দুই নম্বৰ কুৱেশ্যন হৈছে, অসমৰ আটাইতকৈ উচ্চতম মন্দিৰ কোনটো। অসমত যিমানবোৰ মন্দিৰ আছে তাৰ ভিতৰত আটাইতকৈ ওখ মন্দিৰ কোনটো, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে শিৱদৌল, আৰু শিৱসাগৰ ডিষ্ট্ৰিক্টত অৱস্থিত। কুৱেশ্যন নম্বৰ 3, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ কেতিয়া মুকলি কৰা হয়। শংকৰদেৱ কলাক্ষেত্ৰ গুৱাহাটীত আছে, আৰু ইয়াক কোন চনত মুকলি কৰা হৈছিলে, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1998, অৰ্থাৎ 1998 চনত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ মুকলি কৰা হৈছিলে। কুৱেশ্যন নম্বৰ 4, কিমান চনত মামণি ৰয়চম গোস্বামীক জ্ঞানপীঠ বঁটা প্ৰদান কৰা হৈছিলে। মামণি ৰয়চম গোস্বামীক কিমান চনত জ্ঞানপীঠ বঁটা প্ৰদান কৰা হৈছিলে, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 2002 চনত। কুৱেশ্যন নম্বৰ 5, কছাৰীসকল কি জনগোষ্ঠীৰ লোক। এইটো এটা আহি থকা কুৱেশ্যন, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে মংগোলীয় জনগোষ্ঠীৰ লোক। কুৱেশ্যন নম্বৰ 6, ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰা অসমৰ একমাত্ৰ ফুটবল খেলুৱৈগৰাকী কোন, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ফ্ৰান্সিছ বৰুৱা। 1985 চনত তেওঁ ভাৰতীয় দলক প্ৰতিনিধিত্ব কৰিছিলে, আৰু এইটো তেওঁ আছিলে ভাৰতীয় জুনিয়ৰ দলত। কুৱেশ্যন নম্বৰ 7, অসমৰ একমাত্ৰ যাদুঘৰ কিমান চনত স্থাপিত হৈছিলে, অৰ্থাৎ অসমৰ প্ৰথম মিউজিয়ামটো কিমান চনত স্থাপিত হৈছিলে, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1940 চনত। কুৱেশ্যন নম্বৰ 8, প্ৰথম অসমীয়া চুটিগল্পৰ ৰচক কোন। চুটিগল্প প্ৰথম অসমীয়াত কোনে লিখিছিলে, আৰু তেওঁ শুদ্ধ উত্তৰ হৈছে লক্ষ্মীনাথ বেজবৰুৱা। কুৱেশ্যন নম্বৰ 9, প্ৰথম অসমীয়া গল্প সংকলন কি। প্ৰথম অসমীয়া গল্পৰ সংকলনখন কোনে লিখি উলিয়াইছিলে, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে সুৰভি, আৰু এইখন লিখিছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱে। 1909 চনত প্ৰকাশ হৈছিলে। কুৱেশ্যন নম্বৰ 10, প্ৰথম অসমীয়া মহিলা আলোচনী কি, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে ঘৰ জেউতি। 1927 চনত প্ৰকাশ হৈছিলে, আৰু ইয়াৰ সম্পাদক আছিলে কমলা লয়া কাকতি। আৰু আজি এইকেইটা হৈছে 10টা জিকে। আশা জিকেকেইটা ভাল পালে, আৰু যদি ভাল পালে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো, আৰু যদি চেনেলটো নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।